সকলোই আবেদন করিব আমি কাক অরুণোদয় দিম প্রথম অরুণোদয় পাবর কারণে মূল এখন রেশন কার্ড থাকিব লাগিব যার রেশন কার্ড নাই হি রেশন কার্ড বনাই লব কিন্তু রেশন কার্ড থাকিবই লাগিব যাতে লাহে লাহে আমি রেশন কার্ডৰ লগত অরুণোদয় আমি সামঞ্জস্য রাখিব পাৰো বিধানসভাটো প্ৰশ্ন করিলে আমি তেওঁ ডিটেইলস দিব পাৰো কাৰণ রেশন কার্ডৰ দেউতাক মাক এড্রেস আৰু আধাৰৰ লগত রেশন কার্ডখন জড়িত হৈ আছে তার মানে অসমত অরুণোদয় 3.0 রেশন কার্ড আধার অরুণোদয় যে আমি প্রত্যেকটো সমষ্টিতে 10,000 এভারেজ কৰবাত সমষ্টিত বেছি মানুহ আছে অলপ বেছি পাব কম মানুহ আছে কম পাব এভারেজ 10,000 অর্থাৎ আমি 12,60,000 পরিয়ালক অরুণোদয় আসনির সুবিধা নতুনকৈ দিয়ার ব্যবস্থা করি ইয়ার অর্থ কি হব যে কম আর বেশি পরিমাণে প্রত্যেকটো সমষ্টিতে আর 10,000 হিতাধিকারী অরুণোদয় আসনি পোৱা আরম্ভ হব অরুণোদয় 3-ৰ আর একটা লক্ষ্য আছে বিভিন্ন সময়ত আমি যেতিয়া অরুণোদয় আসনির হিতাধিকারী সকলক ফোন করো বিভিন্ন জনে তেওঁলোকৰ টেলিফোন নাম্বারটোত ফোন করার পিছত তেওঁলোকে কয় যে আমি অরুণোদয় লাভ করে থকা নাই আমার নম্বরটো আন কোনোবাই ব্যবহার করেছে বহুত ক্ষেত্রত যি মানুহে বা পরিয়ালে অরুণোদয় পোৱাৰ পিছত অসমৰ বাহিৰলৈ বিভিন্ন কাৰণত গুচি গৈছে আমি বেংকৰ একাউণ্টৰ পৰা দেখা পাওঁ যে আমাৰ অরুণোদয় ধন কেতিয়াবা অসমৰ বাহিৰত বাস কৰা লোকেও লাভ কৰে হয়তো অরুণোদয় প্ৰথম পোৱাৰ অৱস্থা তেওঁলোক অসমত আছিল এতিয়া ট্ৰান্সফাৰ হ'ল বা কৰ্মসূত্ৰে আন জাগালৈ গ'ল কোনোবা ফেক্টৰীত কাম কৰি আছিল এতিয়া তেওঁলোক বাহিৰলৈ গ'ল বাহিৰৰ স্থানতো অরুণোদয় ধন হস্তান্তরিত হয় আৰু এটা কথা আমি দেখা পালো যে আধাৰৰ লগত যদি আমি ইয়াক লিংক নকৰো তেতিয়া হলে এই ব্যক্তিজন অরুণোদয় হিতাধিকারী জনের প্রত্যেকজনের বিপরীতে আমার যদি কোনোবাই দাতা সুধে হয়তো বিধানসভাত কেতিয়াবা আমি পরিসংখ্যাও দিব নোৱাৰিম কারণ কেতিয়াবা কেতিয়াবা কোনোবাই ভুয়া নামতো ব্যাংক একাউন্ট সৃষ্টি করে অরুণোদয় ধন লৈ থাকিব পাৰে অরুণোদয় 3-ৰ উদ্দেশ্য হল অরুণোদয় 1 আর অরুণোদয় 2 আমি যি সকল হিতাধিকারীক দিছিলো আর নতুনকৈ যি প্রত্যেক সমষ্টিতে কম বেশি পরিমাণে 10,000 হিতাধিকারী আমি নতুনকৈ দিম এই গোটেইখিনি আধাৰৰ লগত লিংকেজ করা এতিয়া মানুহে কব যে আমি আধাৰৰ আকো কোনোবা লাইনত যাব লাগিব নেকি আধাৰ বিচাৰিব লাগিব নেকি আমি ৰাইজক সেই কষ্টটো দিব খোজা নাই কাৰণ আজি দিনত অসমত যি পৰিয়ালৰে ৰেচন কাৰ্ড আছে তেওঁলোকে আধাৰ অলরেডি ৰেচন কাৰ্ডখন আধাৰৰ লগত সংযোজিত কৰি থৈ দিছে দুটা বছৰ আগতে আমি সেই কাম সমাপন কৰিছিলোঁ আজিকালি কোনেও ৰেচন কাৰ্ড নাপায় যদিহে আধাৰ নাথাকে আধাৰৰ লগত লিংকেজ হয় আৰু ই পজ বুলি মেচিনটোত চিনমোহৰ মাৰিলেহে ৰেচন কাৰ্ড পাব পাৰে আৰু সেই কাৰণে আমি এইবাৰ অরুণোদয় 3.0 আসনিটো রেশন কার্ডৰ লগত আমি জড়িত কৰিব খুজিছো অর্থাৎ রেশন কার্ডৰ নম্বৰ থাকিলেহে অরুণোদয় পাব কোনোবাই কব পাৰে যে বাবা মোৰ রেশন কার্ড নাই সেই কাৰণে আজি আমি 19,00,000 লোকক নতুনকৈ রেশন কার্ড দিয়ার আসনিখনো আৰম্ভ কৰিছো অর্থাৎ আজি দিনটোত আমি রাজ্য জুৰি 19,00,000 পরিয়ালক 19,92,167 জন ব্যক্তি পরিয়াল বুলি হিসাব করলে 4 দি হরণ করব লাগিব 5 দি হরণ করব লাগিব কিন্তু প্রায় 20,00,000 ব্যক্তিক আজি আমি রেশন কার্ড দিয়ারও কাম হাতত লম আর এই রেশন কার্ড খেনি দিয়ার পিছত অসমত রেশন কার্ড পোৱা ব্যক্তির সংখ্যাও প্রায় 2,60,00,000 বৃদ্ধি হব তার মানে রেশন কার্ড নোহা পরিয়াল এতিয়া অসমত দুখিয়া পরিয়াল খুব কমেই থাকিব যি সকলে অরুণোদয়ত আবেদন করিব কিন্তু মোৰ রেশন কার্ড নাই
তেওঁলোকে প্ৰথমতে ৰেশন কাৰ্ডখন ল'ব। ৰেশন কাৰ্ডখন লোৱাৰ পিছতহে অৰুণোদয় ল'ব, কাৰণ অৰুণোদয় ল'বৰ কাৰণে ৰেশন কাৰ্ড লাগিবই। সেইকাৰণে আজি আমি অকল অৰুণোদয় 3.0 আৰম্ভ কৰা নাই, 20 লাখ লোকক ৰেশন কাৰ্ড দিয়াৰ আঁচনিও আজি আমি সমান্তৰালভাৱে আমি আৰম্ভ কৰিছোঁ। এতিয়া মই ৰেশন কাৰ্ড কেনেকৈ পাব লাগে তাৰ বিষয়ে চমুকৈ ক'ম, যে যি পৰিয়ালৰ বাৰ্ষিক উপাৰ্জন 4 লাখতকৈ কম আৰু চৰকাৰী চাকৰি তেওঁলোকৰ পৰিয়ালত নাই, তেওঁলোকে ৰেশন কাৰ্ড পাব পাৰে। গতিকে আজি যিসকল লোকৰ হাতত ৰেশন কাৰ্ড নাই তেওঁলোকক মই পৰিয়াল পৰিচয় পত্ৰৰ বাবেও আবেদন কৰিবৰ বাবে আহ্বান জনাম। আজিৰ পৰা আমি সেই কাৰ্যসূচীও আৰম্ভ কৰিছোঁ। এতিয়া অৰুণোদয় 3 আমি কেনেকৈ গঠন কৰিব খুজিছোঁ। অৰুণোদয় 1 আৰু 2 যোনে হিতাধিকাৰী আছিল তেওঁলোকে অৰুণোদয় 3ৰ বাবে নতুনকৈ আবেদন কৰিব লাগিব। আমি জিলাক কৈছোঁ যে 1 আৰু 2 পাই থকা হিতাধিকাৰীক 3টো ল'ব, কিন্তু যদি ৰেশন কাৰ্ডখন নাই নাপাব, যদি পৰিয়ালত চাকৰি হৈ গ'ল নাপাব, যদি আমাৰ 4চকীয়া ঘৰত বাহন হৈ গ'ল নতুনকৈ কিনিলোঁ তেতিয়া আমি নাপাম। এই বিষয়ে মই আপোনালোকক বুজাব খুজিছোঁ যে অৰুণোদয় 3টো পাবৰ কাৰণে আমি কি কৰিব লাগিব। মই প্ৰথমতে কৈছিলোঁ যে 10,000 কৰি আমি এটা সমষ্টিত অৰুণোদয় নতুন হিতাধিকাৰী দিম আৰু পুৰণা হিতাধিকাৰীখিনিও সংখ্যাটো থাকি যাব। তাৰমানে এতিয়া আমাৰ গোটেইখিনি যদি আমি হিচাপ কৰোঁ পুৰণা আৰু নতুন, টোটেল 37,20,000 পৰিয়ালে অৰুণোদয় আঁচনি লাভ কৰিব, অৰুণোদয় 3.0 নতুন আৰু পুৰণা মিলি। আৰু ইয়াত যদি আমি 126 দি হৰণ কৰোঁ কম বেছি পৰিমাণে 30,000 পৰিয়ালে প্ৰতি সমষ্টিতে অৰুণোদয় লাভ কৰিব। আমাৰ এখন জিলা পৰ্যায়ৰ কমিটি আছে, তেওঁলোকে জিলাত বহি যোন সমষ্টিত জনসংখ্যা বেছি তাত অৰুণোদয় বেছি দিব, যোন সমষ্টিত জনসংখ্যা কম তাত অৰুণোদয় কম দিব। মই কাৰ্বি আংলং জিলাৰ নতুন এটা সমষ্টি হৈছে, তাত আমাৰ সৰ্বমুঠ লোক আছে 90,000। আনহাতে আমাৰ অসমত আন কিছুমান সমষ্টি আছে যাৰ ভোটদাতা 3 লাখ। গতিকে 3 লাখ আৰু 80,000 দুয়োটাতে আমি এটা সামঞ্জস্য বহাব লাগিব আৰু সেইকাৰণে এভাৰেজ 30,000, কিন্তু কোনোবা কোনোবা সমষ্টিত 28,000, কোনোবা সমষ্টিত 32,000 লোকেও অৰুণোদয় পাব। জিলা পৰ্যায়ৰ কমিটিখনে এই টাৰ্গেট বিতৰণ কৰিব। ইয়াৰ পিছত জিলা সমিতিয়ে প্ৰত্যেকটো ভোট কেন্দ্ৰলৈ এই টাৰ্গেট বিতৰণ কৰিব। অৰ্থাৎ 30,000 জালুকবাৰী সমষ্টিত যদি অৰুণোদয়, মোৰ ভোটাৰ লিষ্টত ভোট গ্ৰহণ কেন্দ্ৰ আছে 200টা, এই 200টা ভোট গ্ৰহণ কেন্দ্ৰত জনসংখ্যা অনুসৰি আৰু দুখীয়া মানুহৰ পৰিৱেশ পৰিস্থিতি অধ্যয়ন কৰি প্ৰত্যেকটো বুথত সমান নহয় সমানুপাতিকভাৱে জিলা পৰ্যায়ৰ কমিটিয়ে প্ৰত্যেকটো বুথৰ বাবে অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা আবণ্টন কৰিব। সমান নহয় বুলি মই কিয় ক'লো, কোনোবা ভোটগ্ৰহণ কেন্দ্ৰত 300 ভোট থাকে, কোনোবা ভোটগ্ৰহণ কেন্দ্ৰত 1,000 ভোট থাকে। সমানুপাতিকভাৱে তেওঁলোকে এই কোটা 30,000ৰ কোটা প্ৰত্যেকটো ভোটগ্ৰহণ কেন্দ্ৰলৈ তেওঁলোকে ভাগ কৰি দিব। ভাগ কৰি দিয়াৰ পিছত ছিলেকশ্যনৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব। পঞ্চায়ত বৰ্তমান নাই কাৰণে আমি জিলা উপায়ুক্তক দায়িত্ব দিছোঁ যে আপোনালোকে গাঁও পঞ্চায়তৰ ছেক্ৰেটৰী আৰু 4জন মনোনীত ব্যক্তিক লৈ গাঁও সভাখন পৰিচালনা কৰিব। এতিয়া অৰুণোদয় পাবৰ কাৰণে আমাৰ মানদণ্ড কি হ'ব, সকলোৱে আবেদন কৰিব, আমি কাক অৰুণোদয় দিম। প্ৰথম অৰুণোদয় পাবৰ কাৰণে মোৰ এখন ৰেশ্যন কাৰ্ড থাকিব লাগিব। যাৰ ৰেশ্যন কাৰ্ড নাই সি ৰেশ্যন কাৰ্ড বনাই ল'ব,
কিন্তু রেশন কার্ড থাকিবই লাগিব যাতে লাহে লাহে আমি রেশন কার্ডৰ লগত অরুণোদয় আমি সামঞ্জস্য রাখিব পাৰো বিধানসভাটো প্ৰশ্ন কৰিলে আমি তেওঁ ডিটেইলস দিব পাৰো কাৰণ রেশন কার্ডৰ দেউতাক মাক এড্রেস আৰু আধাৰৰ লগত রেশন কার্ডখন জড়িত হৈ আছে তাৰ মানে অসমত অরুণোদয় 3.0 রেশন কার্ড আধার অরুণোদয় এটাই ডাটাবেজ হব আমি লগে লগে যোনে যি প্রশ্ন করে আমি লগে লগে উত্তর আমি দিব।